हेलो एवरीवन वन सेकेंड वेलकम बैक टू यूट्यूब चैनल पीजे ब्लॉग्स। आशा करो सकलोए ভালে আছে। तो देखी से मैं एकदम हाजी कासी रेडी हो गई। तो उलाय जाम बुली ভাবিছিলো ইফালে সব বতর এইয়া देखी से सके पूरा हिजी আছে। অলপ আগত ধুনিয়াকে রোদ দিয়েছিল, কাপড় চাপড় শুকায় গৈছিল। এতিয়া পুটুককে বৰখন, মানে একো আগ জাননি চাননি নেদিয়ে আৰু। এবাৰ বৰখন দিয়ে, এবাৰ রোদ দিয়ে, এবাৰ বৰখন দিয়ে, এবাৰ রোদ দিয়ে। মই এনেখন মিম এটা দেখা পাইছিলো, দুটা 214 নট বৰখন দি, সৰি 214 নট, মানে ধুনিয়াকে গা চাপি কাপড় মিলিব গল। তাৰছত লৰাটো 215 নট আকৌ বুৱাকে চাপি লৈ লৈ কাপড় মানে এনেকুৱা হৈছে। কোনটো টাইমত রোদ দিয়ে, কোনটো টাইমত বৰখন দিয়ে, একো ঠিক নাথাকা হৈছে। কিয় হৈছে নাজানো আৰু, ওয়েডার একদম বেয়া হৈ গৈছে। তথাপি উলালো, যেতিয়া ভাবিলো কি উলাই যাম, এতিয়া অকণমান বৰখনটো চাই লওঁ, নহলে রেইনকোট টেনকোট পিন্ধি হলেও উলাই যামেই, একদম খাবলৈ যাম। মানে আজি ভাবিছো বহুত দিন হল একো খোৱা নাই, একদম পুরা কি খাম। আৰু আজি কবাত যাম ধুনীয়াকে খাবলৈ, আপোনালোকক দেখাম। আৰু লগতে ৰিবেকো যাব, আৰু মোৰ বেষ্ট ফ্ৰেণ্ড আপোনালোকে জানেই চাগে চন্দ্ৰমা, হোলি তো দেখা পাইছে, বহুত কেইটা ব্লগত তাইক দেখাই পাইছে। তো তাই তাত যাম ফার্স্টতে, তাই ঘৰলৈ যাম। তাই ঘৰত গৈ পিলে আজি আমি গৈছো এখন মজা ৰেষ্টুৰেণ্টত, ইমান ধুনীয়া ধুনীয়া খানা পাই বুলি আমি গম পাইছো। মানে বিবেকৰ এজন ভাল ফ্ৰেণ্ডে আমাক সাজেস্ট কৰিছিল ৰেষ্টুৰেণ্টখন, বহুত ভাল বুলে। পৰ্ক মো পায়, আৰু আপোনালোকেতো জানে আমি কিমান পৰ্ক ভাল পাওঁ, আৰু লগতে খায়ে ভাল পাওঁ যিহেতু। তো যোনে সাজেস্ট কৰে ভাল ভাল বস্তু, আপোনালোকে সাজেস্ট কৰিব কত কত যাব পাৰে, কেনেকুৱা কি, তো প্লিজ কমেন্ট ছেকশ্যনত জনাব। আৰু ভিডিঅটো শেষলৈকে চাই থাকিব, গোটেইখিনি ডিটেইলছ আপোনালোকক দিম। আৰু তাতে বহুত ইউনিককে বস্তুটো দিয়ে বুলি শুনিছো, কেনেকুৱা কি হয় গোটেইখিনি গৈ পাই পেলাই গম পাম। তো চলো আৰু ৰাস্তাবোৰ চাই বিৰাটে বেছি ধুনীয়া লাগি যায়, টোটেলি ফ্ৰেছ ফ্ৰেছ হৈ যায়। আৰু মানে গুৱাহাটীৰ আচল সৌন্দৰ্যটো দেখা পায়, আৰু ইটা পানী আচল সৌন্দৰ্যবোৰ আহি। আমি ওলালো পুৰা এয়া চন্দ্ৰমা, হাই কৰিয়া টেনকোট টেনকোট খুলি এতিয়া খোজ কাঢ়ি যাম। ৰবা এড্ৰেছটো চোৱাই নাই, যায় নেকি আগতে চাই লওঁ। আমি খোজ কাঢ়ি খোজ কাঢ়ি আহি এতিয়া ফুচকা দোকান পালোহি। এয়া ভাইয়া হাই বল দিজিয়ে, ধৰা নাই খা। ফাইনেলি আহি আহি আমি এআই ডিচি পালো, আৰু জিনিহঁত ব্যস্ত পিছফালে ফুচকা খোৱাত, আৰু গমেইতো পাই ছোৱালী মানুহ যেতিয়া ফুচকা দেখিলে ৰব নোৱাৰে, তো লাগি গৈছে ফুচকা খোৱাত একেবাৰে। মুখ মেলি আৰু মোৰ গেছ হৈ যাব পাৰে, গেছ হৈ যাব পাৰে। মই দহি পুচকাটোৱে খাম। কেনেকুৱা কেনেকুৱা ৰিভিউটো দিয়া, ভাল লাগিছে খাই। এখন একেবাৰে একদম এয়া দিছি ওচৰতে আছে, আপোনালোকেও আহি খাব পাৰে। আমি একচুৱেলি ৰাস্তাতে খোজকাঢ়ি যাই থাকোঁতে হঠাৎ চকুত পৰিলে,
আর বেশি রেঞ্জও নহয় বস্তু কম দাম ভাল আর সুইট ফুড হিসাবে পুচকা টুচকা খাই আহিল মজাকে মানে আর মজা পুচকা বানাইছে এটা যাও আমি আমি জলে গৈ আসলো একচুয়ালি টুচকারি টুচকারি আহিল আজি আমি দুটাই কেন एक्चुअली नागा किचन यूनिट है एंड इतने अपना विभिन्न धरण नागा डिशेजे मोमोर फ्राइड राइस एवरीथिंग पा और आज आम सो एक्चुअली आम लगरजे कैसे एक कथा तो भाविल सोमाय जाओ जीत बहुत दिन ब्लगो करना है एक्चुअल अब ब्लग गेपो पड़े आम कारण क्यों मजते आम एग्जामबूर प्रथम भाग्य ब्लगो दीबा ना तार मजते आज ये तो सौ के है बाकी आम अर्डारबूर दीसू आ देखा के है तो आम अर्डर आही गोल तो आम इतने स्मोक पर्क मोमो और इफाले पर्क स्मोक बम और इफाले चिकेन विंग्स और इ देखी से अपना इन टिकलू टिकलू डलत दी और कल पात एकदम मिनि डला और ये आम तो डला कौ और नागा मानुबे कि कमेन्ट सेक्शन में जान तो खाई चाह स्मोक पर्क मोमो देखा तो पूरा स्पाइसी लगे चाय ल मजा स्पाइस बहुत धुनिया चटनी दी से और भर बढ़िया लगे बढ़िया मानने भर आप देखा पैसे साइज तो करो कि भर क्वांटिटी बहुत आज पूरा फिल हो क्वांटिटी आम खाई लो तो बाकी खाते अपना देखा तो इतना खाम चिकेन विंग्स फर्स्ट एने खा चाह दिसे जो मैं स्पाइसी एकदम बेलेग चिकेन विंग्स मैं आम जो खाओ बाहर एनेसा ना एकदम डिफरेन्ट है एकदम डिफरेन्ट ससेस तो पूरा जुसी एकदम अपना देखा पाई सके पूरा जुसी टाइप खा बढ़िया लगे और चटनी हम ना सीट खाने चेस्ा कर देखा मैं गाजरे देखा पाई और देखा ना मैं चाय गाजर तिह गाजर तिह धुनिया मानने सालाद हम सके तो सालाद तक धुनिया के बना से मजा लगे मैं तो फाइनलि मैं रिव्यू तो दी गई पर्क स्मोक बमर देखा तो एक बार एकदम डाँगर मोमो टाइप साइज बना से एक बार तो भर स्टाफिंग सब किस ऊपर तो लेयर तो पूरा क्रांची है एक बारे क्रांची है बिरा तो बेसि क्रांची है जी जी फर्स्ट देखा पाई मैं जी जी उथ ए जुसी फ्लेवर इन साइड सस्ता के देखा पा खा लगे मोर खा सके भाने लगे तार इन बस्तु दिए दी मो ससेज
কেনেকুৱা লাগিছে পিজা নিছে নেকি স্পিচলেস কথা কৈছো অনেষ্ট ৰিভিউ দিছো মানে এনেকুৱা মই এটা খাব হৈছো কেনে মই ভাল বুলি কম অনেষ্ট ৰিভিউ দিছো সঁচাকৈ বিৰাট বেছি ভাল লাগিছে বাকী মই ট্ৰাই কৰা নাই বাৰু কিন্তু আপোনালোক যদি আহে ইয়াতে তেতিয়াহ'লে এইটো মাষ্ট বি ট্ৰাই কৰিব বিৰাট বেছি ভাল লাগিছে দুটাই বেলেগ দবাব লাগিছে দুটাৰে ফিগাৰ চাই গমে পাইছে খাতে বিজে খান্দান কে হয় বুলি সিরিয়াসলি ম বহুত বেলেগ লাগিছে মানে আই ডিন এক্সপেক্ট আই ৰিৱৰ্ড ইউ লেভেল আৰে মখনি মানে বহুত পুৰা ক্ৰাঞ্চিনেস মানে বাহিৰত ভিতৰ পৰা জুসি টুপুক টুপুকে পৰি আছে এইছে আমাৰ লাগে মানে পৰ্কৰ স্লাইসেস তো ধুনীয়া একদম আৰু মানে কওঁ আৰু খাওঁ আৰু খাওঁ দে আমি তো সবে একদম চিকেন উইংস খাই একে নাকে কানে ধোৱা ওলাই গৈছে কাৰণ আমি একদমে জ্বলা নাখাওঁ একদম জ্বলা নাখাওঁ মোকতো গম পাই মই এটা জলকীয়াও খাব নোৱাৰোঁ তথাপি তথাপি প্লেটখন চাফা কৰি দিছে প্লেট চাফা হৈ আছে খাব নোৱাৰে হাই ইমানে টেস্টি লাগিছে জ্বলা হলেও মানে খাই চলি যায় बढ़िया है जो स्पाइसी खाए बेस्ट बोली कब पार ठंडा दिन একদম মজা ওয়েদার হয়েছে আমি মানে নাকে কানে মুখে ধোয়া পানি উলালেও ধোয়া উলালেও খাইয়ে তোর মানে খামে খামেন ইয়েস দুনিয়া তো কলে খাবলে অবস্থা বেহার হয়েছে একেবারে নাকর পানি চকুর পানি সব বলেছে বেশি তো অবস্থা বেয়া একেবারে মই মানে এটা চালাড দিছিলে তিয়ঁহ আৰু গাজৰৰ সেইটো এনেকে চাম না কলপাতত এনেকে চিলিকি চিলিকি ইমান টেষ্টি মাংস পিচ খাব পৰা নাই নোৱাৰিছো আমি খাব গৈছো এইটো ৱেফলছ উইথ আইচক্ৰীম লেটছ সি ইমান স্পাইচি খাই পেলাই আইচক্ৰীম আইচক্ৰীম মানে খাবই লাগিছে মাষ্ট মানে তেতিয়া খাই একদম ঠাণ্ডা হৈ গৈছে একদম তো আমি ওলাই আহিলো কি মজা মজা খানা পালো আপোনালোকে দেখাই পাইছে পুরা নাগা স্টাইলত আর সবতকে ভাল লাগিছে পর্ক স্মোক বোম তো তো আপোনালোকে যদি আতে আহে ফেরেনহাইটত তো আপোনালোকে প্লিজ এটো ট্রাই করো বহুত বেলেগ টেস্ট আর বহুত টেস্টি হয় আর এটা কথা কব বিচাৰিছো বাকি সব ডিশ বিলাকৰ লগত অলপ অলপকে বেলেগ বেলেগ স্টাইলত সালাড দিয়া আছে এটো একদম টেস্ট করবো ভাল লাগিছে খাই তো আজির ভিডিওটো এইখিনিতে শেষ করলো আকো লগ পাম এটা নতুন আর ধুনিয়া ভিডিও লৈ পেলে টিল দেন স্টে সেফ স্টে হেলদি স্টে হ্যাপি টাটা।